नमस्कार आसाम सेल अफिशियल चेनेल स्वागत जानाइछो मरमर बंधु बानी सकल आज नतुन अहोम सरकार चाकरी अपडेट लई आइछो ए अपडेट सुवार आगते एटा रिक्वेस्ट जदि आपुनी आमार चेनेल तो सबस्क्राइब नाइ करा तेनहले सबस्क्राइब करि राखिबो आरो बेल आइकनत गय अलग गय क्लिक करि राखिबो एने धरनर सब अपडेट चाइ थाकिबार बाबे तो बंधु बानी सकल अहोम सरकार तरफा नतुन गय पोस्ट केटामान मुकलि पाइछे अर्थात गेट फोर पोस्ट केटामान मुकलि पाइछे ए गेट फोर पोस्ट केटा आवेदन करिबो हले केवल एट पास करिले आपुनी आवेदन करा पारिबो जदि आपुनी एट पास करिसे नहबा एटत गय अधिक पडिसे तेनहले ए भिडिअ तो सम्पूर्ण चाइ थाकिबो कारण कि ए भिडिअ तो কোনকেইটানো পোস্ট মুকলি পাইছে ইয়াৰ মাথিল ডমা তো কিমানকে পাব আৰু কেনেকৈ একেটা পোস্ট আবেদন কৰিব পাৰিব এই সকলোবোৰ এই ভিডিঅটো যোগে জনাই দিয়া হ'ব তো বনুবনি সকল স্কিপ নকৰাকৈ এই ভিডিঅটো সম্পূৰ্ণ চাই থাকিব তো আহক ইয়াৰ অফিচিয়েল এডভাৰ্টাইজমেণ্টখন এবাৰ চাই লওঁ আসাম ডাইৰেক্ট গৰ্মেণ্ট জব ভেকেন্সি 2023 এখন ইয়াৰ অফিচিয়েল এডভাৰ্টাইজমেণ্ট হয় ইয়াৰ তলৰ ফালে দেখিব পাৰিছে ইয়াৰ পোষ্টৰ ডিটেইলছসমূহ দিয়া আছে তো বনুবনি সকল ইয়াত দেখিব পাৰিছে নেম অফ দ্য পোষ্টত দেখিব পাৰিছে পিয়ন অৰ্থাৎ পিয়নৰ পোষ্টত মুকলি কৰা হৈছে ইয়াত দেখিব পাৰিছে পিয়নৰ তিনিটা পোষ্টত মুকলি কৰা হৈছে আৰু ইয়াৰ পিছত দেখিব পাৰিছে পিয়ন পোষ্টৰ মাথিলি দৰমহা তো 12,000 পৰা 52,000 টকালৈকে ইয়াৰ মাথিলি দৰমহা তো পাব আৰু জিপি তো 3,900 টকাকৈ পাব ইয়াৰ পিছত পিয়ন পোষ্টটো কেটেগৰী ৱাইজত ভগাই দিয়া হৈছে ইয়াত দেখিব পাৰিছে ইউ আৰ অৰ্থাৎ সকলোবোৰ কাষ্টৰ কেন্দ্ৰতে এই বস্তু আবেদন কৰিব পাৰিব ইয়াৰ পিছত দেখিব পাৰিছে ইয়াৰ এডুকেশ্যন কোৱালিফিকেশ্যনটো দিয়া আছে অৰ্থাৎ পিয়ন পোষ্টৰ এডুকেশ্যন কোৱালিফিকেশ্যনটো দিয়া আছে তো বন্ধুসকল যদি আপুনি এই পিয়ন পোষ্টটো আবেদন কৰিব বিচাৰিছে তেনেহলে কেৱল এট পাছ কৰিলে আপুনি পিয়ন পোষ্টটো আবেদন কৰিব পাৰিব ইয়াৰ তলফালে দেখিব পাৰিছে টিমছ এণ্ড কণ্ডিশ্যনসমূহ দিয়া আছে তো ইয়াত দেখিব পাৰিছে প্ৰথমতে এজ লিমিটটো দিয়া আছে 18-40 বছৰলৈকে আপুনি এই পোষ্টটো আবেদন কৰিব পাৰিব অৰ্থাৎ পিয়ন পোষ্টটো আবেদন কৰিব পাৰিব যদি আপুনি এছ চি এছ টি কেণ্ডিডেট হয় তেনেহলে 5 বছৰ টিকট পাব অৰ্থাৎ 45 বছৰলৈকে আপুনি আবেদন কৰিব পাৰিব যদি আপুনি অ বি চি এম বি চি কেণ্ডিডেট হয় তেনেহলে 3 বছৰ টিকট পাব অৰ্থাৎ 43 বছৰলৈকে আপুনি আবেদন কৰিব পাৰিব ইয়াৰ পিছত দেখিব পাৰিছে হাউ টু এপ্লাই তো বন্ধুসকল এই পিয়ন পোষ্টটো কেনেকৈ আবেদন কৰিব লাগিব তো বন্ধুসকল এই পিয়ন পোষ্টটো অফলাইন জৰিয়তে আবেদন কৰিব লাগিব অৰ্থাৎ ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি আপুনি আবেদন কৰিব লাগিব এই ষ্টেণ্ডাৰ্ড ফৰ্মখন আমাৰ ভিডিঅ'টোৰ ডিচক্ৰিপচনত পাই যাব তাৰপৰা ডাউনলোড কৰি প্ৰিণ্টাৰ তোলাই ভালদৰে ফৰ্মখন ফিল আপ কৰি আপুনি পোষ্টেল যোগে আবেদন কৰিব লাগিব তো বন্ধুসকল যেতিয়া আপুনি এই ফৰ্মখন জমা কৰিব তাৰ লগত কি কি ডকুমেণ্টছ গাঁঠি দিব লাগিব তো প্ৰথমতে দেখিব পাৰিছে এডুকেশ্যন কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেট আৰু মাৰ্কশ্বীট এই সকলোবোৰ আপুনি গাঁঠি দিব লাগিব ইয়াৰ পিছত এজ প্ৰুফৰ চাৰ্টিফিকেট আপুনি গাঁঠি দিব লাগিব ইয়াৰ পিছত কাষ্ট চাৰ্টিফিকেটখন আপুনি গাঁঠি দিব লাগিব ইয়াৰ পিছত এমপ্লয়মেণ্ট এক্সচেঞ্জ এছ'চিয়েচনৰ চাৰ্টিফিকেটখন আপুনি গাঁঠি দিব লাগিব ইয়াৰ পিছত স্পেচিয়েল স্কিল আপোনাৰ লগত যদি আছে নহবা আপোনাৰ লগত যদি এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট আছে তেনেহলে এই সকলোবোৰ গাঁঠি দি পেলাই আপুনি আবেদন কৰিব লাগিব ইয়াৰ পিছত দেখিব পাৰিছে 3 কপি পাছপোৰ্ট চাইজ ফটো আপুনি ইয়াৰ লগত গাঁঠি দিব লাগিব ইয়াৰ পিছত দেখিব পাৰিছে যেতিয়া আপুনি ফৰ্মখন ফিল আপ কৰিব তাত আপোনাৰ হোৱাটছআপ নম্বৰ নবা মোবাইল নম্বৰ দিবলৈ নাপাৰিব এইটো খুবেই ইম্পৰ্টেণ্ট হয় ইয়াৰ পিছত দেখিব পাৰিছে যেতিয়া আপুনি এই ফৰ্মখন ছাবমিট কৰিব তাত 5 টকীয়া ষ্টাম্প লগাবলৈ নাপাৰিব ইয়াৰ পিছত দেখিব পাৰিছে ইয়াৰ লাষ্ট ডেটটো দেখিব পাৰিছে 30/5/2023 আবেলি 5টা বজালৈকে এইকেইটা পোষ্ট আপুনি আবেদন কৰিব লাগিব তো বন্ধুসকল যদি আপুনি এই পিয়ন পোষ্টৰ বাবে ইণ্টাৰেষ্টেড হয় তেনেহ'লে 30/5/2023ৰ আগে আগে এইকেইটা পোষ্ট আবেদনটো কৰি ল'ব লাগিব ইয়াৰ পিছত দেখিব পাৰিছে যেতিয়া আপুনি এইকেইটা পোষ্ট আবেদন কৰিব তো ইয়াৰ এনভেলপখনত এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ পিয়ন বুলি লিখিবলৈ নাপাহৰিব ইয়াৰ পিছত দেখিব পাৰিছে ইয়াৰ পোষ্টেল এড্ৰেছটো দেখিব পাৰিছে অফিচ অফ দ্য প্ৰেচাইডিং অফিচাৰ কমা ইণ্ডাষ্ট্ৰিয়েল ট্ৰিবিউনেল কমা কাছাৰ কমা শিলচৰ কমা পিন নম্বৰ দেখিব পাৰিছে 7-8-001 এই এড্ৰেছত আপুনি পোষ্টেল যোগে আবেদন কৰি ল'ব লাগিব তো বন্ধুসকল ইয়াৰ পিছত দেখিব পাৰিছে ছিলেকশ্যন প্ৰচেছটো তো বন্ধুসকল ইয়াৰ ইণ্টাৰভিউ কেতিয়া অনুষ্ঠিত কৰা হ'ব ক'ত অনুষ্ঠিত কৰা হ'ব এই সকলোবোৰৰ আপডেট অফিচিয়েল ৱেবছাইটৰ জৰিয়তে পাই যাব ইয়াৰ অফিচিয়েল ৱেবছাইটত দেখিব পাৰিছে কাছাৰ জুডিচিয়েৰী .gov.in এই ৱেবছাইটৰ জৰিয়তে সকলোবোৰ ডিটেইলছ দি দিয়া হ'ব তো বন্ধুসকল আজিৰ আপডেট ইমানেই আছিলে আপডেটটো পাই ভাল লাগিলে লাইক এটা কৰি দিব আৰু বন্ধুসকলে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব পুনৰবাৰ লগ পোৱা খাতে আজিলৈ মই এটা সামৰিছোঁ ধন্যবাদ।